সমগ্র অসমতে অকল আজি নয় আজি ২৬ তারিখের পর আজি ২৮ তারিখে আমার অসম প্রদেশ কংগ্রেস কমিটির ফলের আমি আমার এপিডিসিএলে অসমৰ জনগণৰ ওপৰত যি অত্যাচাৰ আৰম্ভ কৰিছে স্মাৰ্ট মিটাৰ বহাই তাৰে প্ৰতিবাদকল্পে আজি আমি এই প্ৰচেষ্টা আৰম্ভ কৰিছোঁ। আমি দাবী কৰিছোঁ যে যিটো স্মাৰ্ট মিটাৰৰ জৰিয়তে চৰকাৰে বিদ্যুৎ বিভাগে বিজেপি চৰকাৰে অসমৰ জনগণৰ ওপৰত মাত মাৰ খটাইছে তাৰ আমি প্ৰতিবাদ কৰিছোঁ। আপোনালোকে জানে যে স্মাৰ্ট মিটাৰৰ দ্বাৰা যিটো সময়ত এটা পৰিয়ালে ২০০ টকা দিছিল আৰু স্মাৰ্ট মিটাৰ পিছত ৫০০ টকা হৈছে, তিনিগুণ চাৰিগুণ বাদ দি হৈছে। এইটো এটা চৰকাৰৰ কাৰচাজি আৰু এই স্মাৰ্ট মিটাৰবিলাক আমদানি কৰিছে তেওঁলোকৰ কিছুমান নিকট আত্মীয় মানুহৰ দ্বাৰা যিটো দৰকাৰ নাছিল। স্মাৰ্ট মিটাৰ বহোৱাৰ আগতে অসমত ডিজিটেল প্ৰি পেইড মিটাৰ আছিল, এইবিলাক চৰকাৰী পইচা খৰচা হৈছিল, ৰাজহ খৰচা হৈছিল। সেইবোৰ চলি থকাৰ পিছতো কি কাৰণত স্মাৰ্ট মিটাৰ লগাল এটা ডাঙৰ ৰহস্য আছে। ইয়াতে ডাঙৰ ডাঙৰ কোম্পানী যিবিলাক কোম্পানী ভাৰতীয় জনতা পাৰ্টীৰ পকেটত আছে তেওঁলোকৰ দ্বাৰা এইবিলাক ছাপ্লাই দিয়া আছে, তেওঁলোকৰ দ্বাৰা সংস্থাপন কৰিছে আৰু এজ এ ৰিজাল্ট হাতী খোৱা অসমীয়া জনসাধাৰণ আজি ভুক্তভোগী হৈছে, আজি চাফাৰ কৰিব লগা হৈছে। স্মাৰ্ট মিটাৰ নহয়, এতিয়া ডকাইত মিটাৰ বহুৱাই দিন ডকাইতি কৰাৰ চেষ্টা কৰিছে এইখন চৰকাৰে, এইখন চৰকাৰৰ আমাৰ ডাঙৰ ডাঙৰ ঠিকাদাৰবিলাকে। আমি তাৰে প্ৰতিবাদ কৰিছোঁ। গতিকে আমি আমাৰ যিটো APDSL আমাৰ ৰঙিয়াত চাব ডিভিজন আমি এটাৰ বিষয়বিলাক আমি অনুৰোধ কৰিছোঁ তেওঁলোকে আমাৰ এই বক্তব্য শুনক, তেওঁলোকে অনুতোপলমে স্মাৰ্ট মিটাৰ বহুৱাৰ পৰা বিৰত থাকক আৰু অসমক শান্তিৰে অসমক ন্যায্য প্ৰাপ দান কৰক, এয়া আমাৰ ক'ব লাগিব। অসম প্ৰদেশ কংগ্ৰেছৰ নিৰ্দেশ মৰ্মে ৰঙিয়া ব্লক কংগ্ৰেছৰ উদ্যোগত আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু আপোনালোকে গম পাইছে এই প্ৰতিবাদ আচলতে আমি কৰা হৈছে যি স্মাৰ্ট মিটাৰ লৈ কিনে ৰাইজক মাধ্যমত দিছে তাৰ কাৰণে আমি কংগ্ৰেছে ওলাই আহিছোঁ আৰু আগন্তুক দিনত আমি ৰাইজৰ হৈ কংগ্ৰেছে সদায় মাত মাতিব, দুখীয়া ৰাইজৰ হৈ দুখীয়া জনগণৰ হৈ আমি মাত মাতিম। আৰু আপোনালোকে গম পাইছে যে এই চৰকাৰখনে জাতি মাটিৰ কথা কৈ শাসনলৈ আহিছিল, আজি কি অৱস্থা কৰিছে ৰাইজক আপোনালোকে সকলোকে দেখি আছে আৰু অনাগত সময়ত কংগ্ৰেছে আমি বৃহৎভাৱে গণতন্ত্ৰ আন্দোলন গঢ়ি তুলিম বুলি আজি এই মাধ্যমেৰে আপোনালোকৰ মাধ্যমেৰে জনাইছোঁ। ধন্যবাদ। সমগ্ৰ অসমতে অকল আজি নহয় আজি ২৬ তাৰিখৰ পৰা আজি ২৮ তাৰিখলৈ আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা আমি আমাৰ APDCL অসমৰ জনগণৰ ওপৰত যি অত্যাচাৰ আৰম্ভ কৰিছে স্মাৰ্ট মিটাৰ বহাই তাৰে প্ৰতিবাদকল্পে আজি আমি এই প্ৰচেষ্টা আৰম্ভ কৰিছোঁ। আমি দাবী কৰিছোঁ যে যিটো স্মাৰ্ট মিটাৰৰ জৰিয়তে চৰকাৰে বিদ্যুৎ বিভাগে বিজেপি চৰকাৰে অসমৰ জনগণৰ ওপৰত মাত মাৰ খটাইছে তাৰ আমি প্ৰতিবাদ কৰিছোঁ। আপোনালোকে জানে যে স্মাৰ্ট মিটাৰৰ দ্বাৰা যিটো সময়ত এটা পৰিয়ালে ২০০ টকা দিছিল আৰু স্মাৰ্ট মিটাৰ পিছত ৫০০ টকা হৈছে, তিনিগুণ চাৰিগুণ বাদ দি হৈছে। এইটো এটা চৰকাৰৰ কাৰচাজি আৰু এই স্মাৰ্ট মিটাৰবিলাক আমদানি কৰিছে তেওঁলোকৰ কিছুমান নিকট আত্মীয় মানুহৰ দ্বাৰা যিটো দৰকাৰ নাছিল। স্মাৰ্ট মিটাৰ বহোৱাৰ আগতে অসমত ডিজিটেল প্ৰি পেইড মিটাৰ আছিল, এইবিলাক চৰকাৰী পইচা খৰচা হৈছিল, ৰাজহ খৰচা হৈছিল। সেইবোৰ চলি থকাৰ পিছতো কি কাৰণত স্মাৰ্ট মিটাৰ লগাল এটা ডাঙৰ ৰহস্য আছে। ইয়াতে ডাঙৰ ডাঙৰ কোম্পানী যিবিলাক কোম্পানী ভাৰতীয় জনতা পাৰ্টীৰ পকেটত আছে তেওঁলোকৰ দ্বাৰা এইবিলাক ছাপ্লাই দিয়া আছে, তেওঁলোকৰ দ্বাৰা সংস্থাপন কৰিছে আৰু এজ এ ৰিজাল্ট হাতী খোৱা অসমীয়া জনসাধাৰণ আজি ভুক্তভোগী হৈছে, আজি চাফাৰ কৰিব লগা হৈছে। স্মাৰ্ট মিটাৰ নহয়, এতিয়া ডকাইত মিটাৰ বহুৱাই দিন ডকাইতি কৰাৰ চেষ্টা কৰিছে এইখন চৰকাৰে, এইখন চৰকাৰৰ আমাৰ ডাঙৰ ডাঙৰ ঠিকাদাৰবিলাকে। আমি তাৰে প্ৰতিবাদ কৰিছোঁ। গতিকে আমি আমাৰ যিটো APDSL আমাৰ ৰঙিয়াত চাব ডিভিজন আমি এটাৰ বিষয়বিলাক আমি অনুৰোধ কৰিছোঁ তেওঁলোকে আমাৰ এই বক্তব্য শুনক, তেওঁলোকে অনুতোপলমে স্মাৰ্ট মিটাৰ বহোৱাৰ পৰা বিৰত থাকক আৰু অসমক শান্তিৰে অসমক ন্যায্য প্ৰাপ দান কৰক, এয়া আমাৰ ক'ব লাগিব। অসম প্ৰদেশ কংগ্ৰেছৰ নিৰ্দেশ মৰ্মে ৰঙিয়া ব্লক কংগ্ৰেছৰ উদ্যোগত আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু আপোনালোকে গম পাইছে এই প্ৰতিবাদ আচলতে আমি কৰা হৈছে যি স্মাৰ্ট মিটাৰ লৈ কিনে ৰাইজক মাধ্যমত দিছে তাৰ কাৰণে আমি কংগ্ৰেছে ওলাই আহিছোঁ আৰু আগন্তুক দিনত আমি ৰাইজৰ হৈ কংগ্ৰেছে সদায় মাত মাতিব, দুখীয়া ৰাইজৰ হৈ দুখীয়া জনগণৰ হৈ আমি মাত মাতিম। আৰু আপোনালোকে গম পাইছে যে এই চৰকাৰখনে জাতি মাটিৰ কথা কৈ শাসনলৈ আহিছিল, আজি কি অৱস্থা কৰিছে ৰাইজক আপোনালোকে সকলোকে দেখি আছে আৰু অনাগত সময়ত কংগ্ৰেছে আমি বৃহৎভাৱে গণতন্ত্ৰ আন্দোলন গঢ়ি তুলিম বুলি আজি এই মাধ্যমেৰে আপোনালোকৰ মাধ্যমেৰে জনাইছোঁ। ধন্যবাদ।